আজি এক স্পৰ্শকাতৰ বিষয়ৰ ওপৰত আলোচনা কৰিম। এনে এক বিষয় যিটো বিষয়ত বৰ্তমান সমাজৰ অধিকাংশ ব্যক্তি আওপকীয়াকৈ হ'লেও জড়িত, কিন্তু সকলো মৌন। আজি কথা পাতিম পৰ্ণ এডিকশ্যনৰ বিষয়ে। কিয়নো ৰাজ্যত যি হাৰত যৌন অপৰাধৰ ঘটনা সংঘটিত হ'বলৈ ধৰিছে, তেনে প্ৰেক্ষাপটত এই আলোচনা অত্যন্তই হয়তো জৰুৰী, কাৰণ মৌনতাই কেতিয়াবা সৰ্বনাশ মাতি আনে। যোৰহাটৰ এটা ঘটনাৰ আঁত ধৰি আজিৰ এই বিশেষ প্ৰতিবেদন। কিন্তু প্ৰথমেই গ্ৰাফিক্সৰ সহায়ত এই প্ৰতিবেদনৰ কেতবোৰ দিশ আপোনালোকৰ সন্মুখত আমি ৰাখিব বিচাৰিছোঁ। অসমতো গঢ়ি উঠিব নেকি অশ্লীল ছবিৰ উদ্যোগ? যোৰহাট ঠেকেলিয়াৰ কলেজীয়া ছাত্ৰীৰ পৰ্ণ ভিডিঅ' নিৰ্মাণ। সমাজত কিয় বৃদ্ধি হৈছে পৰ্ণ এডিকশ্যন? অশ্লীল ছবিৰ বাবেই বৃদ্ধি হৈছে নেকি ধৰ্ষণ বা যৌন অপৰাধমূলক ঘটনা? ভাৰতত ইণ্টাৰনেট ব্যৱহাৰকাৰীৰ সংখ্যা অতি দ্ৰুতগতিত বৃদ্ধি পাইছে। ইণ্টাৰনেট ব্যৱহাৰকাৰীৰ ভিতৰত প্ৰায় সকলো বয়সৰ লোক বৰ্তমান অন্তৰ্ভুক্ত। নকলেও হ'ব, ইণ্টাৰনেট ব্যৱহাৰকাৰীৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰী আৰু পেচাদাৰী যুৱক যুৱতীসকলেই অধিক। স্বাভাৱিকতে ইণ্টাৰনেট পৰ্ণ ছাইটবোৰো ছাত্ৰ ছাত্ৰী আৰু নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলেই অধিক ছাৰ্চ কৰে। বৰ্তমান ইণ্টাৰনেটৰ সহজ ব্যৱহাৰে পৰ্ণ ছবিৰ এক বৃহৎ বজাৰ সৃষ্টি কৰিছে। পূৰ্বে এই অশ্লীল ছবিবোৰ চোৱাটো অতি কঠিন আছিল বা সুলভ নাছিল, কিন্তু বৰ্তমান পৰিস্থিতি এনে পৰ্যায় পাইছেগৈ যে স্কুল কলেজ হোষ্টেলৰ পৰা আৰম্ভ কৰি চৰকাৰী বেচৰকাৰী কাৰ্যালয়লৈ আনকি বিধানসভাৰ মজিয়াতো পৰ্ণবোল ছবি সমাজৰ ভিন্ন শ্ৰেণীৰ ব্যক্তিয়ে উপভোগ কৰা পৰিলক্ষিত হৈছে। লক্ষণীয়ভাৱে কেৱল ৰাজ্য বা দেশতে নহয়, সমগ্ৰ বিশ্বতেই বৰ্তমান বৃদ্ধি পাইছে অশ্লীল বোল ছবিৰ প্ৰতি আসক্তি, বা সহজ ভাষাত ক'বলৈ গ'লে পৰ্ণ এডিকশ্যন। বৰ্তমান নেটত ইমানবোৰ ছাইট আছে য'ত বিনামূলীয়াকৈ অশ্লীল ছবি উপলব্ধ কৰা হয়। কিন্তু এই সমগ্ৰ স্পৰ্শকাতৰ বিষয় সন্দৰ্ভত আটাইতকৈ উদ্বেগজনক বিষয়টো হৈছে এয়াই যে বৰ্তমান অশ্লীল ছবিসমূহত যৌনতাক আটাইতকৈ বিকৃত ৰূপত উপস্থাপন কৰা হয়। লক্ষণীয়ভাৱে এই ছবিবোৰৰ প্ৰতি এবাৰ আকৰ্ষিত হ'লে ই সহজে এৰা টান। লাহে লাহে ই এনে এক নিচাত পৰিণত হয় যিয়ে এগৰাকী ব্যক্তিৰ ব্যক্তিত্বক বিকৃত কৰিবলৈ আৰম্ভ কৰে। শেহতীয়াকৈ ছিডনী বিশ্ববিদ্যালয়ৰ মনোৰোগ বিভাগৰ অধ্যাপক ৰাজ সীতাৰথন আৰু স্বাস্থ্য বিজ্ঞান অনুষদৰ ডক্টৰ গৌমাথি সীতাৰথনে এক গৱেষণাত প্ৰকাশ কৰিছে যে অশ্লীল বোলছবিৰ প্ৰতি আসক্তি থকা এগৰাকী ব্যক্তিক সুৰা আৰু ড্ৰাগছৰ আসক্তিৰ দৰেই প্ৰভাৱিত কৰে। গৱেষণাত এয়াও কোৱা হৈছে যে অশ্লীল বোলছবিৰ প্ৰতি আসক্তি থকা ব্যক্তিক চাইক'লজিকেল থেৰাপীৰ দ্বাৰা সুস্থ কৰিব পাৰি। অৰ্থাৎ ক'বলৈ গ'লে পৰ্ণ এডিকশ্যন এবিধ মানসিক ৰোগ। এনেধৰণৰ গৱেষণা অষ্ট্ৰেলিয়াত প্ৰথম গৱেষণা বুলি ধাৰণা কৰা হৈছে। গৱেষণাৰ সময়ত ইণ্টাৰনেটৰ এক সমীক্ষাত অংশগ্ৰহণ কৰা 800 গৰাকী ব্যক্তিৰ ভিতৰত 20% ব্যক্তিয়ে স্বীকাৰ কৰিছে যে তেওঁলোকে নিজৰ সংগীৰ সৈতে শাৰীৰিক সম্পৰ্ক স্থাপন কৰাৰ মুহূৰ্ততকৈ অশ্লীল বোলছবি উপভোগ কৰি অধিক সন্তুষ্টি লাভ কৰে। 43% স্বীকাৰ কৰিছে যে তেওঁলোকে 11 বা 12 বছৰ বয়সৰ পৰাই অশ্লীল বোলছবি চাবলৈ আৰম্ভ কৰিছিল। 14% স্বীকাৰ কৰিছে যে তেওঁলোকে আন অনলাইন ব্যৱহাৰকাৰীৰ সৈতে সম্পৰ্ক গঢ়ি অশ্লীল বোলছবিৰ প্ৰতি আসক্তি বঢ়াইছে। একে সময়তে 30% স্বীকাৰ কৰিছিল যে অত্যাধিক অশ্লীল বোলছবি চোৱাৰ ফলত তেওঁলোকৰ কৰ্মক্ষেত্ৰত বেয়া প্ৰভাৱ পৰিছে। 18% অনলাইন নথকা সময়তো যৌন কল্পনাত লিপ্ত হোৱা বুলিও স্বীকাৰ কৰিছে। অধ্যাপক ৰাজ সীতাৰথনে কয় যে তেওঁৰ ক্লিনিকেল প্ৰেক্টিচৰ সময়ত তেওঁ পৰ্ণ আসক্তসকলৰ মাজত অদ্ভুত আচৰণ বিচাৰি পাইছিল। অধ্যাপক ৰাজ সীতাৰথনৰ মতে সময় বাঢ়ি গ'লে পিছত এই অভ্যাসে অশ্লীল ছবিৰ প্ৰতি আসক্তি থকাসকলৰ জীৱন ধ্বংস কৰাই নহয়, তেওঁলোকৰ আত্মীয় আৰু ঘনিষ্ঠ লোকৰ বাবেও সমস্যাৰ কাৰণ হৈ পৰে। একাংশ লোকে ইয়াক নৈতিক ৰোগ বুলি গণ্য কৰিবলৈ আৰম্ভ কৰিছে। আজি মেট্ৰ' আৰু ডাঙৰ ডাঙৰ চহৰৰ বাহিৰেও গ্ৰামাঞ্চলতো ইণ্টাৰনেটৰ সুবিধা উপলব্ধ হোৱাৰ লগে লগে বৰ্তমান বুজন সংখ্যক লোকে অশ্লীল ছবি উপভোগ কৰি আছে। দৰাচলতে এবাৰ পৰ্ণৰ প্ৰতি আসক্ত হ'লে ই নিচালৈ পৰিণত হয়, আৰু এই নিচা ড্ৰাগছ বা মদ্যপানৰ আসক্তিৰ তুলনাত কম বিপদজনক নহয়। শেহতীয়াকৈ সমগ্ৰ ৰাজ্য জোকাৰি গৈছে এনে এক ঘটনাই, যি ঘটনাই স্বৰূপ উদঙাইছে কিমান পৰ্ণ আসক্তিৰ কবলত ভয়ংকৰভাৱে পৰিছে অসমীয়া যুৱ প্ৰজন্ম। ঘটনা যোৰহাটৰ ঠেকেলিয়াৰ। আমাৰ সংবাদদাতা দিলীপ চৌধুৰীৰ গ্ৰাউণ্ড ৰিপৰ্ট অনুসৰি এগৰাকী কলেজীয় ছাত্ৰীয়ে বিভিন্ন লোকৰ সৈতে অসংযত কৰ্মত লিপ্ত হৈ গোপনে নিৰ্মাণ কৰিছিল পৰ্ণ ভিডিঅ'। পৰৱৰ্তী সময়ত সেই পৰ্ণ ভিডিঅ'বোৰ বিভিন্ন পৰ্ণ ছাইটত আপলোড কৰিছিল যুৱতীগৰাকীয়ে। জনৈক ভৰলী নামৰ কলেজীয়া যুৱতীগৰাকীয়ে একে গাঁৱৰে জনৈক কলিতা নামৰ এগৰাকী 72 বছৰীয়া লোকৰ সৈতে শাৰীৰিক সম্পৰ্ক স্থাপন কৰি গোপনে ভিডিঅ' প্ৰস্তুত কৰি পৰ্ণ ছাইটত আপলোড কৰিছিল। সেই ভিডিঅ' ভাইৰেল হোৱাৰ পাছতেই বিয়লি ভাগত, অৰ্থাৎ আজিৰ দিনটোত, যিহেতু আজি শুকুৰবাৰ আৰু শুকুৰবাৰে বিয়লি আত্মহত্যা কৰে লোকজনে। ইয়াৰ পিছতেই উত্তপ্ত হৈ পৰে সমগ্ৰ অঞ্চল। বিশেষকৈ গাঁৱৰ মহিলাসকল ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰে।
ইতিমধ্যে পুলিবৰ আৰক্ষী আটক কৰিছে যুৱতী গৰাকী। সভ্য সমাজে হয়তো এই ঘটনা মানি লবলৈ টান পাব, কিন্তু প্ৰকৃততে এয়া পৰ্ণ এডিকশ্যনৰ এক নিৰ্মম সত্য। ছাত্ৰীগৰাকীয়ে এই কুকৰ্ম ধনৰ কাৰণে যে কৰিছে তাকো নুই কৰিব নোৱাৰে, কিন্তু কাৰণ যিয়েই নহওক এগৰাকী কলেজীয়া ছাত্ৰীৰ এনে কাণ্ড কোনো সভ্য সমাজে সহজভাৱে মানি ল'ব নোৱাৰে। হয়তো যুৱতীগৰাকী সম্পূৰ্ণভাৱে পৰ্ণ আসক্ত হৈ পৰিছিল, অৰ্থাৎ ক'বলৈ গ'লে পৰ্ণ এডিকশ্যন হৈ পৰিছিল, যাৰ বাবে কিদৰে কোনটো ছাইটত এনে ভিডিঅ' আপলোড কৰিব পাৰি তাৰ সকলো জ্ঞান আহৰণ কৰি পেলাইছিল, যাৰ জৰিয়তে এনে ভিডিঅ' নিৰ্মাণ কৰি আৰু সেই ভিডিঅ' পৰ্ণ ছাইটত আপলোড কৰিব পৰা সাহস অৰ্জন কৰিব পাৰিছে। লগতে এই সমগ্ৰ ঘটনাৰ আছে আন বহুকেইটা দিশ, তাৰে ভিতৰত এয়া যুৱতীগৰাকীৰ দোষ নে বৰ্তমান পৰিস্থিতিৰ, ডিজিটেল যুগৰ পাৰ্শ্বক্ৰিয়া নেকি যোৰহাটৰ এই ঘটনা, এনে বহু প্ৰশ্ন আছে যিবোৰ প্ৰশ্নৰ আমি উত্তৰ বিচাৰিব নোখোজোঁ, কিন্তু যোৰহাটৰ ঘটনাই বহু কথাকে বুজাইছে। যদি আপুনি ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰে তেনেহ'লে বা আপুনি ইণ্টাৰনেট ব্যৱহাৰ কৰে তেনেহ'লে আপুনি যেতিয়াই যিকোনো ছাইট আপুনি চাই তাতে আপোনালোকে দেখিব বিভিন্ন ধৰণৰ যিসমূহ অ'টিটি প্লেটফৰ্ম, বিশেষকৈ নেটফ্লিক্সেই হওক যি হওক বা বিভিন্ন ধৰণৰ যি আজিকালি ওলাইছে সেই ধৰণৰ যিসমূহ অ'টিটি প্লেটফৰ্মসমূহ আছে তাত বুজন সংখ্যক যিসমূহ ৱেব ছিৰিজ, সেই ৱেব ছিৰিজসমূহত কিন্তু অশ্লীলতাক আগত ৰাখি তেওঁলোকে প্ৰচাৰ কৰে, যাৰ পৰিণতিত হয়তো এনেধৰণৰ এতিয়া সমগ্ৰ দেশ বুলি নহয় সমগ্ৰ বিশ্বতে এতিয়া এক অশ্লীলতাই বিৰাজ কৰিছে। বিশেষকৈ যৌনতাৰ ক্ষেত্ৰত মৌনতাৰ বাবে এনেধৰণৰ ঘটনা অধিক সংঘটিত হ'বলৈ ধৰিছে, কিন্তু ইয়াৰ পৰা পৰিত্ৰাণ কিদৰে? আপুনি হয়তো নাজানে যেতিয়া আপোনাৰ সন্তানে মোবাইলটো লৈ অনলাইন ক্লাছ কৰি থকা বুলি কয় হয়তো সেই সময়ত আপোনাৰ সন্তানেও বা আপোনাৰ আপোনজনেও পৰ্ণ আসক্তিত সোমাই পৰিছে, হয়তো পৰ্ণ বোলছবি বা যি ধৰণৰ পৰ্ণ এডিকশ্যনত সোমাই পৰিছে। গতিকে এয়া এক অশনি সংকেত। ক'বলৈ গ'লে যোৰহাটৰ যি ঘটনা, এই ঘটনাই কিন্তু বহু প্ৰশ্নৰ অৱতাৰণা কৰিছে, বহু প্ৰশ্নৰ উদ্ৰেকো ঘটাইছে। প্ৰকৃততে এই যুৱতীগৰাকীক চাগে আইনী মেৰপাচত সোমোৱা হ'ব, বিভিন্ন ধৰণৰ আইনী প্ৰক্ৰিয়া হ'ব, কিন্তু তাৰ মাজতে অনুধাৱন কৰিব লাগিব বিশেষকৈ সচেতন মহলে যুৱতীগৰাকীক বিভিন্ন ধৰণে কাউন্সেলিং কৰি, কিয়নো এনেধৰণৰ যে অকল যুৱতী এগৰাকী কৰিছে সেনেধৰণৰ নহয়, বহু যুৱকেও বৰ্তমান এনেধৰণৰ পৰ্ণ উদ্যোগত সোমাই পৰিছে। ইয়াৰ দ্বাৰা এটা কথা স্পষ্ট হৈছে নেকি যে ভৱিষ্যতে হয়তো আজি নহয় 15 বছৰ পাছত অসমতো পৰ্ণ বোলছবি যি উদ্যোগ, সেই উদ্যোগ কিন্তু গঢ় উঠিব, তেতিয়া কিন্তু হয়তো আমি নিজকে অসমীয়া বুলি ক'বলৈ লাজ লাগিব আৰু বিশেষকৈ এই ক্ষেত্ৰত সচেতন হ'ব লাগিব অভিভাৱক অভিভাৱিকাসকলে, য'ত নিজৰ সন্তানে কি কৰিছে, নিজৰ সন্তানে মোবাইলত কি চাইছে, বিশেষকৈ আপোনাৰ আপোনজনেও মোবাইলত কি চাইছে, এই সকলোসমূহ ইতিমধ্যে আমি নিজৰ নজৰত ৰাখিব লাগিব, নহ'লে যোৰহাটৰ দৰে ঘটনা নিতৌ সংঘটিত হ'ব আৰু তাৰ পাছত আমি নিজৰে নাক লুকুৱাই আমি হয়তো তৎ নাপাম। চাই থাকিব কাৰেণ্টে নাচাওঁ।